আছে আমার মই আছে তো আজি লৈ আহিছো আপোনালোকৰ কাৰণে বহুত ধুনীয়া ধুনীয়া এমএল এক্সএল ডাবল এক্সএল শ্বুট ফুল শ্বুট আৰু চল ভিডিঅ'খন যদি ভাল লাগে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ছাবস্ক্রাইব কৰি দিব বলক তো মোৰ হাতত আছে এতিয়া তো কিমান ধুনীয়া ডিজাইন আৰু চাওক বেক পিন দিয়া আছে চাওক বেক পিন চাওক কি লিখা আছে আৰু এইটো চাওক ফ্ৰণ্ট পিন আৰু হাতত দিয়া আছে লাইটলি ডিজাইন দিয়া আছে লাইটলি লিখা আছে আৰু ইয়াত ৰিড দিয়া আছে বহুত ধুনীয়া কালাৰ কণ্ট্ৰাষ্ট মিলাই কিনে ৰাখিছে বহুত ধুনীয়াকৈ আৰু ওপৰত সৰুকৈ এটা পকেট দিছে চাওক কিমান ধুনীয়া লাগিছে দেখিবলৈ আৰু তাৰ লগত এইটো পেণ্ট আছে পেণ্ট চাওক পেণ্ট হ'ব আপোনাৰ এইবিলাক এইটো আছে আপোনাৰ ইণ্ডিগ' জিন্স হয় ছফ্ট কোৱালিটিৰ হয় আৰু এই চাওক কিমান ধুনীয়াকৈ ডিজাইন দিছে এইটো আৰু লিখা চাওক একদম কণ্ট্ৰাষ্ট চাওক কিমান ধুনীয়া লাগিছে তাৰ লগত ব্লুৰ লগত হোৱাইট কণ্ট্ৰাষ্ট হ'ব তামাম কণ্ট্ৰাষ্ট হ'ব ঠিক আছে আৰু ইয়াৰ এটা কালাৰ আছে এইটো আছে য়েল্ল' আৰু এটা আছে কালাৰ আপোনালোকে পাই যাব এইখন কালাৰ মাষ্টাৰ্ড আৰু এখন কালাৰ আছিলে এইটো আছে ৰঙা এইটো ৰঙা কালাৰ আছে চব পাইপিংটো চাইছে ৰঙা আছে এইটো পকেটটো ৰঙা আছে চব পকেট ৰঙা আছে দুটা কালাৰ ছেটিং আহিব এম এম যদি য়েল্ল' আহে এলটো আপোনাৰ ৰেড হ'ব আকৌ এক্সেলটো য়েল্ল' হ'ব আৰু আকৌ ডাবল এক্সেলটো ৰঙা হ'ব আৰু এটা ডিজাইন এইটো হ'ব এইটো চব কিমান ধুনীয়া ডিজাইন এখন চব বটম থকা হয় ফ্ৰণ্টত বটম দিয়া আছে ধুনীয়াকৈ ধুনীয়াকৈ বটম দিয়া আছে ষ্টাইলৰ কাৰণে আৰু ইয়াৰো যি এইকেইটা পিন নহয় এইটো আপোনাৰ এম্ব্ৰইডাৰী হয় বহুত ভালকৈ এম্ব্ৰইডাৰী হয় আৰু ইয়াৰো হাতৰ মাজত ডিজাইন আছে ইয়াৰ হাতত ডিজাইন দিয়া আছে লিখা আছে লাইটলি লিখা আছে ধুনীয়াকৈ আৰু ইয়াৰ মাজত কালাৰ দুখন হ'ব আৰু ইয়াৰ পেণ্ট চাওক কণ্ট্ৰাষ্ট চাওক কিমান ধুনীয়া আৰু চাওক বেক পকেট দিয়া আছে ধুনীয়াকৈ আৰু এই ফ্ৰণ্টত কিবা লাগি আছে সূতা লাগি আছে আৰু চাওক ফ্ৰণ্ট পেণ্ট চাওক কিমান ধুনীয়া চাইছে আৰু ইয়াৰ কালাৰ চাব ইয়াৰ কালাৰটো আৰু ধুনীয়া এটা কালাৰ আছে তাৰ লগত গ্ৰীণ এণ্ড মেৰুন চাওক মেৰুন কালাৰটো এইটো চাওক মেৰুন কালাৰ লগত এইটো কালাৰ পেণ্ট কালাৰ ছেম কালাৰ হ'ব বাট টপটো মেৰুন কালাৰ হ'ব মেৰুন মানে কিমান ধুনীয়া মেৰুন কালাৰ চাওক চকলেট কালাৰ হ'ব একদম ধুনীয়া চকলেট কালাৰ চাইছে আৰু ডিজাইন আছে মই দেখাই আছোঁ আৰু যদি আপোনালোকে ফুলচিকাৰ বাহিৰৰ পৰা চাই আছে ডিছপ্লে দিয়া নম্বৰখনত আপোনাক কল কৰিলে আপোনালোকে ইয়াত আহি কিনে যোগাযোগ কৰি কিনে আহিব আহি কিনে ইয়াৰ পৰা হ'লচেলত মাল ল'ব পাৰিব ইয়াৰ মানে হ'লচেল হয় আৰু ইয়াৰ চাওক এইটো এটা ডিজাইন আছে কলাৰ থকা এটা ডিজাইন আহিছে কালি আহিছে তাৰ কাৰণে মই ভিডিঅ' বনাইছোঁ কি কালি মাল আহিছে বহুত ধুনীয়া ধুনীয়া সৰু সৰু মাল হয় এম এল এক্সেল ডাবল এক্সেলৰ মাল হয় তাৰ কাৰণে এইকেইটা ভিডিঅ' বনাই আছোঁ কিয় কাৰণে আগত মই যিমানকেইটা ভিডিঅ' দিছিলোঁ গোটেইকেইটা মাল মোটামুটি শেষেই আছে বেছি মাল নাই আৰু তাৰ কাৰণে কৈ আছোঁ আজি যিকেইটা মাল আছে এইকেইটা ষ্টক আছে বৰ্তমান বৰ্তমানলৈকে আছে যদি আপোনালোকে ফোন কৰি দিয়ে অতি সোনকালে ফোন কৰিব ফোন কৰিলে আপোনালোকে পাই যাব লেট কৰিলে আকৌ পাবলৈ চান্স কম আছে আৰু ইয়াৰ লগতে এইটো এটা আছে য়েল্ল' কালাৰ আৰু এইটো এটা আছে এইটো কালাৰ পিংক কালাৰ পিচ কালাৰ একচুৱেলি পিচ এণ্ড লেমন কালাৰ লিখা আছে চ' কিমান ধুনীয়া কালাৰ আছে আৰু ইয়াৰ লগত পেণ্টটো আপোনাৰ গ্ৰে কালাৰ হ'ব আৰু বাচ্চা যদি ধুনীয়া ধুনীয়া ফেঞ্চি ড্ৰেছ লাগে আপোনাৰ লগত ইয়াত পাই যাব ড্ৰেছ বুলি নহয় বহুত কিবা বস্তু পাই যাব বাচ্চাত আৰু এইটো এটা চাওক এইটো এটা চাওক এইটো এটা আহিছে এইটো এইটো চাওক এইটো বেক প্লেইন আছে বেক প্লেইনটো নহয় বেক প্লেইন হ'ব কিন্তু এইবিলাক বহুত তামাম হয় পূৰা এম্ব্ৰইডাৰী কৰা আছে গোটেইকেইটা ছাইডত এম্ব্ৰইডাৰী দিয়া আছে আৰু লাইটলি চাওক কিমান ধুনীয়াকৈ লাইটলি ডিজাইন দিছে ধুনীয়া চিম্পল শ্ব'ভাৰ লাগে চিম্পল চবৰ ষ্টেণ্ডাৰ্ড মাল লাগে সিহঁতৰ কাৰণে এইবিলাক মাল বহুত ধুনীয়া হয় আৰু কমফৰ্টেবল কাপোৰ হ'ব আৰু ফিনিচিং গেটআপ বহুত বেলেগ হ'ব চব ক'ত এম্ব্ৰইডাৰী দিছে চাইছে পেণ্টত তলত এম্ব্ৰইডাৰী দিছে মানে এনেকুৱা লিখি দিছে কিমান চালিয়া লাগিছে দেখিবলৈ চব ভালকৈ চব তলত দিছে বহুত ডাঙৰ ডাঙৰ কোম্পানী এনেকুৱা দিয়ে বহুত ধুনীয়াকৈ ডিজাইন বনায় এইবিলাক কোম্পানীৰ মানে পেটেণ্ট চব কেনেকুৱা দিছে ষ্টাইলটো চব ভালকৈ চব ষ্টাইলটো চব কেনেকৈ দিছে বেলেগ ষ্টাইলৰ মাল এইবিলাক আৰু তলত ৰিপ দিয়া আছে বহুত ধুনীয়াকৈ ৰিপ আছে তাৰ লগত কালাৰ এটা আছে এইটোৰ লগত আৰু এটা কালাৰ আছে এইটো হ'ল আপোনাৰ চি গ্ৰীণ এণ্ড এইটো আছে পিচ কালাৰ পিচ কালাৰটো চাওক কিমান ধুনীয়া কালাৰ মিঠা কালাৰ হ'ব একদম চাইজ গোটেইকেইটা একে হ'ব এম এল এক্সেল ডাবল এক্সেল আৰু যোনে যোনে মানে কমেণ্টছত কয় যে দামটো দাদা ক'লে ভাল আছিলে মই দামটো তাৰ কাৰণে নকওঁ কি ৰিটেইল কাষ্টমাৰে যেতিয়া গম পাই যাব তেতিয়া দামৰ কাৰণে বহুত প্ৰব্লেম কৰিব আপোনাৰ লগত বহুত প্ৰব্লেম কৰিব আমাৰ একো প্ৰব্লেম নহ'ব মানে আপোনালোকৰ কাৰণে মই দামটো নকওঁ আপোনালোকে কল কৰি দিব কল কৰি কিনে দামটো সুধি ল'ব কিয় কাৰণে মেছেজ কৰিলে মই গোটেইকেইটা মেছেজ চাব নোৱাৰোঁ সদায় তাৰ কাৰণে কল কৰিব কল কৰিলে ভাল হ'ব তো গম পাই যাব কেনেকুৱা দামৰ আছে কি ডিছকাউণ্ট আছে
কি দাম পড়িব, সাইজ কি কি আছে গোটেইকেইটা ম্যাটার গম পাব, তেতিয়া ভাল হ'ব আপোনাৰ। যোনে যোনে ল'ব নল'ব এইটো বেলেগ কথা, আহি কিনে চাব পাৰে, নিজৰ এটা জেনেৰেল নলেজ হ'ব, চালে গম পাব যে কি কোৱালিটিৰ বস্তু হয়। আৰু গোটেইকেইটা মাল ফটো চালে গম নাপায় যে কোৱালিটি কি আছে, তাৰ কাৰণে কৈছে আহিব, আহি কিনে মালকেইটা চাই কিনে ল'ব। এইটো চাওক, এটা দিয়ে চাইছে, এইটো চাওক বেক চাইড কিমান চালিয়া ডিজাইন আছে, চাওক এক চাইড ডিজাইনটো চাইছে কেনেকুৱা ডিজাইন আছে। আৰু এইটো চাওক ডিজাইন বহুত ইউনিক ডিজাইন হ'ব, এইবিলাক মানে নৰ্মেল ডিজাইন নহয়, অলপ ইউনিক টাইপৰ ডিজাইন হ'ব। কিমান ধুনীয়া ডিজাইন দিছে হাতৰ, চাওক কিমান ধুনীয়া ডিজাইন দিছে, এইটো চাওক হাতৰ মাজে চাওক। তাৰো দুখন কালাৰ হ'ব, আৰু এখন হ'ব আপোনাৰ গ্ৰীণ কালাৰ হ'ব, পিষ্টা গ্ৰীণ হ'ব। গ্ৰীণ ক'লে মানে সেনেকুৱা গ্ৰীণ নহয়, এইটো চাওক পিষ্টা গ্ৰীণ হ'ব, কালাৰ চাইছে পিষ্টা গ্ৰীণ, পিষ্টা গ্ৰীণ লগত পিষ্টা গ্ৰীণ পেণ্ট হ'ব, পিচৰ লগত পিচ কালাৰ পেণ্ট হ'ব। এইটো পেন কালাৰ পেণ্ট আছে, বহুত ধুনীয়া লাগিছে, বগাৰ মাজত আছে, দেখিবলৈ বহুত ধুনীয়া আছে। আৰু কোৱালিটিৰ কাৰণে চিন্তা নাই, কোৱালিটি এ ক্লাছ কোৱালিটি হ'ব। আৰু আৰু এটা ডিজাইন আছে, আৰু এটা এইটো হ'ব, ছাসপেণ্ডাৰ, এইটো ছাসপেণ্ডাৰ বুলি কয়। আৰু ছাসপেণ্ডাৰ মাজত আপোনাৰ কাৰ্গো পেণ্ট হয়, এইটো কাৰ্গো পেণ্টত আছে। ছাসপেণ্ডাৰ বেছিভাগ আপোনাৰ নৰ্মেল পেণ্টত দি দিয়ে হোষ্টেলৰ কাৰণে, আৰু এইটো ভাল মাল হয়, অলপ ৰেঞ্জৰ মাল হয়, তাৰ কাৰণে কৈ আছোঁ। এইটো ছাসপেণ্ডাৰ মাজত আপোনাৰ কাৰ্গো পেণ্ট হয়, আৰু পেণ্ট এইটো ছাসপেণ্ডাৰটো খুলি কিনি আপোনালোকে ছিংগল পেণ্ট ছিংগল টপ হৈ যাব, এইটো ছিংগল টপ ষ্টাইলৰ পিন্ধিব পাৰিব, ছিংগল স্পৰ্টিং আৰু ছিংগল পেণ্ট ছিংগল ছিংগল হৈ যাব। আৰু যদি ছাসপেণ্ডাৰ লগাই তেনেহ'লে ছাসপেণ্ডাৰ লগাব পাৰে, একো দিগদাৰ নাই। ছাসপেণ্ডাৰ ক'লে এইটো হয়, চব তেনেকুৱা ষ্টাইল হয়, ঠিক আছে। ভিডিওখন যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্রাইব কৰিব, হৈ গ'ল।